নমস্কাৰ মাস্তানাজ কালেকশ্যনৰ অন্য এটা আনবক্সিং ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আনবক্সিং কৰিব ওলাইছোঁ জুৱেলাৰী কালেকশ্যন। এই কালেকশ্যনখিনি আপোনালোকে প্ৰায় 6 মাহমানৰ পৰা বিচাৰি আছিলে। ৰিষ্টক হৈ গৈছে, বহুত বেছি ডিমাণ্ড থকা কেইটামান ডিজাইন আহিছে আৰু লগতে পূজাৰ স্পেচিয়েল কিছুমান কালেকশ্যন আহিছে। আৰু বিশেষকৈ আজি এই ভিডিঅ'টো পুৰণি ডিজাইনৰ যিখিনি গহনা হয় সেই ওপৰত থাকিব। আৰু যিসকলে নতুনকৈ মোৰ ভিডিঅ' চাই আছে তেওঁলোকক জনাওঁ, আজি মই বেক কেমেৰাৰে কালেকশ্যনসমূহ দেখুৱাইছোঁ। বস্তুসমূহ ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব। কেছ অন ডেলিভাৰী এভেইলেবল নহ'ব, অনলাইন পে'মেণ্ট কৰিব লাগিব। প্ৰথমতে আপোনালোকে বস্তুটো যিটোৱে ভাল লাগে স্ক্ৰীনশ্বট লৈ মেছেজ কৰিব। 500লৈ পাৰ্চেছ কৰিলে শ্বিপিংটো ফ্ৰী হ'ব, তাৰ তলত হ'লে শ্বিপিং এক্সট্ৰা অসমৰ ভিতৰত 50 ৰুপিজ হ'ব। আহকচোন এতিয়া কি কালেকশ্যন আহিছে আমি আনবক্সিং একেলগে কৰোঁ। আৰু কি চাওক, আপোনালোক বহুত দিনৰ পৰা বিচাৰি থকা কিছুমান কালেকশ্যন ৰিষ্টক হৈ গৈছে আৰু নতুন কালেকশ্যনো আহিছে। ইয়াৰ লগত পূজা স্পেচিয়েল কালেকশ্যন বহুত দিনৰ পৰা আপোনালোকে বিচাৰি থকা এই পুৰণি ডিজাইনৰ গহনাখিনি আহি গৈছে। ইয়াৰে যিকেইটা ডিজাইন আপোনালোকে বিচাৰিছিলে প্ৰায় 6 মাহমানৰ মূৰত এই ডিজাইনকেইটা আহিছে। আপোনালোকৰ ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। নেক্সট ডিজাইনটো চাওক, এইটো এটা ডিজাইন। যিসকলে এই কালেকশ্যনখিনি বিচাৰি আছিলে তেওঁলোকে নিশ্চয় ধৰিব পাৰিছে যে কোনটো কালেকশ্যনৰ কথা কৈ আছোঁ। খুব বেছি ভাইৰেল এটা কালেকশ্যন। ডিজাইন গোটেইকেইটা আপোনালোকে পাই যাব যিকেইটা বিচাৰি আছিলে। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। আনবক্সিং কৰিছোঁ, বহুত দিনৰ মূৰত আহিছে, প্ৰাইচটো অকণমান চেঞ্জ হ'বও পাৰে। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ হোৱাটছএপত মেছেজ কৰিব। আৰু এটা ডিজাইন আহিছে, এইটো বহুত ধুনীয়া ধুনীয়া ডিজাইন হয় আৰু এইকেইটা আপোনালোকে ইমান বেছি বিচাৰি আছিলে যিহেতু একেবাৰে মেনুফেকচাৰ হোৱা নাছিলে 6 মাহমানৰ পৰা। আৰু এই লকেটটো দেখিছেনে, বহুত ধুনীয়া, একদম পুৰণা ডিজাইনৰ সোণৰ নিচিনা হয়। কোৱালিটিটো বহুত বেছি ভাল পাব। কপৰৰ ওপৰত গ'ল্ড পলিচ কৰা হয়। যদি আপোনালোকৰ পচন্দৰ ভিতৰত হৈছে, ষ্টক আহিছে যথেষ্টখিনি, তথাপিও আপোনালোকে সোনকালে বুকিংসমূহ কৰি ল'ব, কাৰণ এইবোৰ বহুত বিচাৰি থকা বস্তু হয়, সোনকালে শেষ হৈ যাব। চেম ডিজাইনতে আৰু এটা আহিছে, এইটো চাওক। এইটো পাতটো দুফালে আহি বেকা হৈ গৈছে আৰু এইটো বেছি মোটাকৈ দিয়া গৈছে। আপোনালোকৰ যিটোৱে ভাল লাগে সেইটোৱে লৈ ল'ব। প্ৰাইজৰ ডিফাৰেঞ্চ আছে। প্ৰাইচটো আপোনালোকে যেতিয়া সুধিব মই জনাই দিম, কাৰণ নতুন আহিছে যিহেতু প্ৰাইচটো ময়ো চাই কিনে জনাব লাগিব। এইটো ভাল লাগিলে এইটো লৈ ল'ব পাৰিব। আৰু এইটো প্ৰায় চিমিলাৰ হয় ডিজাইন দুটা। ব্ৰেচলেটৰ কালেকশ্যন আহিছে। যিহেতু পূজাৰ ছিজন হয়, আপোনালোকে ড্ৰেছৰ লগত যেতিয়া পিন্ধিব ব্ৰেচলেট এডাল খুব ধুনীয়া লাগিব। এইটো ডিজাইনটো আহিছে। ডিজাইন কি আহিছে দেখুৱাই দিম, খুব ধুনীয়া। আৰু এইবোৰ সকলো কপৰৰ ওপৰত গ'ল্ড পলিচ কৰা হয়। ওপৰত কাৰোবাক যদি গিফ্ট কৰিব বিচাৰে গিফ্ট কৰিব পাৰিব, কাৰণ খুব ধুনীয়া। এইবোৰ সকলো এডি ষ্টনৰ কাম কৰা আছে। খোলাৰ চিষ্টেমটো মই দেখুৱাইছোঁ। এইটো আপোনালোকে 2.2ৰ পৰা 2.6লৈ পিন্ধিব পাৰিব। যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব। গোটেইখিনি খুব ধুনীয়াকৈ এডি ষ্টনৰ কাম কৰা আছে। স্ক্ৰীনশ্বট লৈ ল'ব। এইবোৰ আগতে বাহিৰৰ ঠাইত খুব বেছি চলিছিলে। আজি 3-4 বছৰ আগতে মই গিফ্ট হিচাপে পাইছিলোঁ। তেতিয়া মই এনেকুৱা কালেকশ্যন আপোনালোকৰ কাৰণেও বিচাৰিছোঁ যে কেতিয়া এনেকুৱা ধৰণৰ কালেকশ্যন ময়ো আনিব পাৰিম, কাৰণ তেতিয়া মই গিফ্টত পাইছিলোঁ। এতিয়া আপোনালোকৰ কাৰণে পূজা স্পেচিয়েল লৈ আহিছোঁ এই কালেকশ্যনবোৰ। আৰু এটা ডিজাইন আহিছে। এই ডিজাইনটো বহুত ধুনীয়া, চাওকচোন। গোটেইকেইটা ডিজাইনে খুব ধুনীয়া, ষ্টাইলিছ লুক এটা দিব পিন্ধিলে। চাইজ আপোনালোকে 2.46 বুক কৰিব পাৰিব। স্ক্ৰীনশ্বট লৈ ল'ব। 2.8লৈ অলপ সৰু হৈ যাব, সেইকাৰণে 2.4 আৰু 2.6 সকলে পিন্ধিব পাৰিব। স্ক্ৰীনশ্বট ল'ব। প্ৰাইচটো জানিবৰ কাৰণে স্ক্ৰীনশ্বট লৈ হোৱাটছএপত মেছেজ কৰিব। নতুন প্ৰডাক্ট যিহেতু দামবোৰ আমিও জানিব লাগিব। আৰু এটা ডিজাইন চাওক, গোটেইকেইটা বহুত ধুনীয়া হয়, বহুত ধুনীয়া কালেকশ্যন হয়। ৰিয়েলত বেছি ধুনীয়া লাগিব, ভিডিঅ' বা ফটোত দেখাতকৈ আপোনালোকে ৰিয়েলত বেছি ভাল পাব। যদি ভাল লাগিছে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব। ইয়াৰ উপৰি মচুৰডাল ছেট বিচাৰি আছিলে বহুতে, শেষ হৈছিলে, ৰিষ্টক হৈছে। এইটো হৈছে ফলা মচুৰটো। এইটো ফলা মচুৰটো হয়। ইয়াৰিংছটো টপত থাকিব। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। চেইনৰ লেন্থটো 18 ইঞ্চ থাকিব। ইয়াৰে মূল্য 350 টকা হ'ব। আৰু এইটো স্মল চাইজত আহিব, এইটো মিডিয়াম চাইজত আহিব। দুটা দেখুৱাইছোঁ, এনেকৈ ফলাত থাকিব। এইখিনি কালেকশ্যন দেখুৱাইছোঁ সকলো পুৰণি ডিজাইনৰ গহনাৰ ওপৰতে দেখুৱাবৰ কাৰণে চেষ্টা কৰিছোঁ। আৰু এইটো এটা ডিজাইন আহিছে পুৰণি ডিজাইনৰ, আৰু এইবোৰ ইমানেই ধুনীয়া কালেকশ্যন হয়, ৰিয়েল গ'ল্ডৰ নিচিনা লাগিব। কোৱালিটিও বহুত বেছি ভাল হয়। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। ইয়াৰ মূল্য আহিব 530 ৰুপিজ, শ্বিপিংটো ফ্ৰী থাকিব। যদি ভাল লাগিছে আপোনালোকৰ এই লকেট চেইনটো লৈ ল'ব পাৰিব। স্ক্ৰীনশ্বট লৈ ল'ব। পাটৰ ডিজাইনৰ এই বৰপেটীয়া ছেটটো বিচাৰি আছিলে, আহি গৈছে, ল'ব পাৰিব এতিয়া। প্ৰাইচটো 420 আছিলে।
নেক্সট আৰু এটা ডিজাইন আহিছে এই ডিজাইনটো বহুত ধুনীয়া আছিলে আপোনালোকে বিচাৰি আছে ৰিষ্টক হৈছে চৰাই ডিজাইনৰ আৰু গোটেইবোৰ পুৰণি ডিজাইনৰ যিটো পুৰণি ডিজাইনৰ কালেকশ্যন বুলি কওঁ বৰপেটীয়ামে সেয়া সোণৰ ওপৰত ষ্টন ইউজ কৰে যদি এইটো ভাল লাগিছে এইটো স্ক্ৰীনশ্বট লৈ ল'ব 530 শ্বিপিং ফ্ৰী আছিলে সেম প্ৰাইস 530 ময়ূৰ ডিজাইনত আছে আৰু সব কোৱালিটি বহুত বেছি ভাল পাব আপোনালোকে সেম কোৱালিটিৰ হয় যিখিনি মাল দেখুৱাই আছো সেম কোৱালিটিত পাব 530 শ্বিপিং ফ্ৰীত ল'ব পাৰিব এইটো এটা ৰিষ্টক হোৱা কালেকশ্যন হয় বহুত ধুনীয়া ষ্টাৰ ফ্লৰ ডিজাইনত আছে ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব 520 শ্বিপিং ফ্ৰীত ল'ব পাৰিব খুব এটা ডিমান্ডিং কালেকশ্যন 520 চৰাই ডিজাইনৰ সেটটো মই ওচৰৰ পৰা আপোনালোকক দেখুৱাইছো যাতে আপোনালোকে ভালদৰে ধৰিব পাৰে চাওকচোন কিমান ধুনীয়া এটা কালেকশ্যন খুব ধুনীয়া হয় ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব কোৱালিটি বহুত বেছি ভাল পাব সেম ডিজাইনৰ কিছুমান আছে ভিতৰত থকা কালেকশ্যনখিনি উলিয়াই আৰু কি আহিছে দেখুৱাই আছো এয়া হৈছে বৰপেটীয়া পুৰণি ডিজাইনৰে ডাঙৰ নেকলেছ ডিজাইনৰ হয় মই উলিয়াই দেখুৱাই আছো এইটো চাক ডিজাইনটো খুব ধুনীয়া সিম্পলত বিচাৰি আছিল আপোনালোকে ৰিষ্টক হৈছে ল'ব পাৰিব 1250 শিপিং ফ্ৰী ইয়াৰ লগত ইয়াৰিংছ থাকিব টপত আছে সেম এইখিনি ডিজাইনতে আছে যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব খুবেই ধুনীয়া বেক সাইডে চেইন আছে এডজাস্ট কৰি পিন্ধিব পাৰিব আৰু এটা ৰিষ্টক হৈছে ব্ৰাইডৰ কাৰণে বিচাৰি আছিলে ৰাণীহাৰ এই ৰাণীহাৰ ডিজাইনটো ৰিষ্টক হৈ গৈছে ল'ব পাৰিব 1550 টকাত ল'ব পাৰিব আৰু এইটোৰ অফাৰ আছে 1599 শিপিং ফ্ৰী আছিলে বৰ্তমান আপোনালোকক 1550ত দিয়া গৈছে ওপৰত খুব ধুনীয়া গোল্ডেন মনি কাম কৰা আছে একদম ৰাণীহাৰ হিচাপত পিন্ধিব পাৰিব বেক সাইডে চেইন আছে এডজাস্ট কৰি পিন্ধিবৰ কাৰণে খুবেই ধুনীয়া এটা কালেকশ্যন আৰু এইটো নতুন কালেকশ্যন নহয় আপোনালোকে ৰিষ্টক কৰিব দিছিলে কাৰণে ৰিষ্টক কৰা গৈছে বহুকেইজনী ব্ৰাইডে বিচাৰি আছিলে ইয়াৰিংজোৰ এইজোৰ থাকিব খুব ধুনীয়া এটা কালেকশ্যন একদম ৰাণীহাৰ হিচাপত পিন্ধিব পাৰিব একদম ৰিজনেবল প্ৰাইজত স্ক্ৰীনশ্বট লৈ ল'ব যিসকলক লগা আছিলে স্ক্ৰীনশ্বট লৈ ল'ব আনৰে কালেকশ্যন দেখুৱা গৈছে তাৰ মাজত এই পুৰণি ডিজাইনৰ ফিংগাৰিংখিনিও দেখুৱাই দিছো এয়া চাওক বহুত ধুনীয়া ধুনীয়া ডিজাইন আহি গৈছে যিহেতু পূজা স্পেশাল কালেকশ্যন হয় যিটো ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব যিটো ভাল লাগে হেতুৱে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইসটো 299 হয় এসব এইবোৰ ফ্ৰী সাইজত আছে কোনোবাটো এডজাস্টেবল হয় বেছিখিনি ফ্ৰী সাইজ হয় বহুত ধুনীয়া আপোনালোকে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব কোনটো ল'ব বিচাৰিছে আৰু ডিজাইন আহিছে এইবোৰ ডিজাইন চাওকচোন ইয়াৰ লগত ষ্টনৰো কিছুমান ফিংগাৰিং আহিছে এইবোৰ খুব ধুনীয়া ধুনীয়া ডিজাইনবোৰ আহিছে আৰু ষ্টনৰ কেটাও বহুত মৰম লাগিছে পুৰণি ডিজাইন কেটা আপোনালোকৰ ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব এইবোৰ মই শৰ্ট ভিডিঅ'ৰ জৰিয়তে দেখুৱাই দিওঁ তথাপিও আপোনালোকৰ ইয়াতে যদি কোনোবাটো ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব আৰু দুটা দেখুৱাইছো এইটো এটা ডিজাইন এইটোৰ প্ৰাইস 299 হয় এইটোৰ প্ৰাইস 270 হয় এইটো 270 হয় আজি ভিডিঅ'টো ইয়াতে সামৰিছো যেটোৱে ভাল লাগে আপোনালোকে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব